Hello everyone. Welcome to Careerclass. আজি আন এটা বহুত গুৰুত্বপূৰ্ণ টপিক লৈ আপোনালোকৰ ওচৰত আহিছো। টপিকটো হৈছে নিউজপেপাৰ। এটা নিউজপেপাৰ বহুত এটা গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰে আমাৰ UPSC বা APSC প্ৰিপাৰেচনত। নিউজপেপাৰ ৰিডিঙত বহুতৰে কনফিউজন থাকে যে নিউজপেপাৰখন কেনেকৈ পঢ়িব লাগে, কোনটো আৰ্টিকল ইম্পৰ্টেণ্ট হয়, তাৰ পৰা কেনেকৈ নোটছ বনাম আৰু ফিউচাৰত নিউজপেপাৰখনৰ যিখিনি নোটছ বনোৱা হ'ব সেইখিনি কেনেকৈ ৰিভিজন কৰিম। So, আমাৰ সেশনটোত আমাৰ লগত জয়েন হৈছে Mr. Joyantor Roy. Joyantor, welcome to our show. Thank you. So, Joyantor বহুত তেনেকুৱা ধৰণৰ queries আছে যি নিউজপেপাৰ লৈ পেলাই আমি তেওঁৰ পৰা কিছুমান queries ল'বলৈ চেষ্টা কৰিম। তো মানে মোৰ প্ৰথম কোৱেশ্চনটো হ'ল আমি নিউজপেপাৰখন ৰাতিপুৱা কেনেকৈ পঢ়িম? Okay. নিউজপেপাৰখন আপোনাৰ কেনেকৈ পঢ়িব তাৰ আগতে এটা মানুহৰ কোৱেশ্চন হয় যে নিউজপেপাৰ কোনখন পঢ়িম, ৰাইট? চ' নিউজপেপাৰ আপোনালোকে যদি APSC কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে এখন আপোনালোকে ষ্টেটৰ নিউজপেপাৰ পঢ়িব লাগে, যেনেকৈ ট্ৰিবিউন হৈ গ'ল, চেণ্টিনেল হৈ গ'ল, যিকোনো এখন। আৰু আগেইন আপোনালোকে এখন নেশ্যনেল নিউজপেপাৰ চাব লাগে। ঠিক আছে, চ' তাত আপোনালোকে চুজ কৰিব পাৰে, দ্য হিন্দু চুজ কৰিব পাৰে, দ্য ইণ্ডিয়ান এক্সপ্ৰেছ চুজ কৰিব পাৰে, এই দুখনৰ ভিতৰতে এখন চুজ কৰিব পাৰে। ঠিক আছে, চ' এতিয়া নিউজপেপাৰৰ খন কেনেকৈ পঢ়িব? নিউজপেপাৰখন পঢ়াৰ এটা বহুত ভাল উপায় হৈছে যে নিউজপেপাৰৰ যদি আপুনি বাকী একো নপঢ়ো বুলিও লয় আৰু অকল এডিটৰিয়েল পঢ়িম বুলি লয়, সেইটো এনাফ। তাৰো আচলতে ৰিজনছ আছে কিয় আমি অকল এডিটৰিয়েল পঢ়িব লাগে বা আমি অকল এডিটৰিয়েল পঢ়িলে সাফিচিয়েণ্ট হয় নে নহয়। এতিয়া আপুনি যেতিয়া UPSC বা APSC পেপাৰ্ছবিলাক এনালাইজ কৰিব তেতিয়া দেখিব যে কোনবিলাক টপিকৰ ওপৰত কুৱেশ্যনছবিলাক ৰাইজ হয়। নিউজপেপাৰখন আপোনালোকৰ তেতিয়াহে পঢ়িবলৈ সুবিধা হ'ব যেতিয়া আপোনালোকৰ ওচৰত APSC বা UPSC চিলেবাছখন আপোনালোকে ভালদৰে জানিব। চ' চিলেবাছখন আপোনালোকে ভালদৰে বিশ্লেষণ কৰি তাৰ টপিক চাব টপিকছখিনি উলিয়াই পেলাই যেতিয়া ল'ব তেতিয়া আপোনালোকৰ নিউজপেপাৰৰ অহা আৰ্টিকলছবিলাকৰ কোনটো আৰ্টিকল আপোনালোকৰ কোনটো GS পেপাৰৰ লগত আপোনালোকে সেইটো জড়িত কৰিব পাৰিব, আপোনালোকৰ সেই আইডিয়াটো হ'ব। নেক্সট বস্তুটো হৈছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ। প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছে আৰু ভালকৈ আপোনালোকক গাইড কৰিব যে কোনটো আৰ্টিকল বহুত বেছি ইম্পৰ্টেণ্ট হয়, আপোনালোকে স্কিপ কৰিব নোৱাৰে। আগেইন নিউজপেপাৰখনৰ এডিটৰিয়েল পৰ্শ্যনটোনো কিয় ইম্পৰ্টেণ্ট আৰু হেডলাইনছবিলাক নপঢ়িলেও আমাৰ হয় নেকি, সেইটো এটা বহুতৰ কুৱেশ্যন থাকে। এতিয়া উত্তৰটো তাৰ এনেকুৱা ধৰণৰ, আচলতে হেডলাইনছবিলাকে আপোনালোকক কি বস্তু দিয়ে? হেডলাইনছবিলাক পঢ়িলে মানে আপোনালোকে ফেক্টছবিলাক জানে। ঠিক আছে, কিন্তু আপোনালোকে যেতিয়া এনচাৰ এটা লিখিব লাগে আপোনালোকে দেখিব যে কুৱেশ্যনছবিলাক কেনেকুৱা ধৰণে আহে। ক্ৰিটিকেলি এনালাইজ, ক্ৰিটিকেলি এক্সামিন, ক্ৰিটিকেলি ইভেলুৱেট, ডিছকাছ, এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আহে, ৰাইট? চ' সেই ধৰণৰ কুৱেশ্যনটো এনচাৰ কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব? বিশ্লেষণ যিটো কৰাৰ আপোনালোকৰ কৌশল বা দক্ষতা সেইটো আপোনালোকৰ টেষ্ট কৰা হয়। এতিয়া যেতিয়া হেডলাইনত যিকোনো এটা আৰ্টিকল আহে তাক খুব বেছি বিশ্লেষণ কৰা নহয়, যি হৈছিলে সেই ফেক্টছবিলাক তাতে দিয়া হয়, কিন্তু তাৰ ওপৰত মানে এনালাইজ কৰা নহয় বা এক্সামিন কৰা নহয়। যেতিয়া এডিটৰ এজনে এটা নিউজ ফ'ল' কৰি পেলাই তাৰ ওপৰত বিশেষভাৱে বিশ্লেষণ তেওঁ নিজেই কৰে বা এক্সপাৰ্টক কৰিবলৈ দিয়ে। এতিয়া বিশ্লেষণ কৰাৰ পিছত তেওঁলোকে কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ তেওঁলোকে দাঙি ধৰিব পাৰে যিকেইটা নেকি ক্ৰিটিকেল পইণ্টছ হয়, যিকেইটাৰ ওপৰত অকণমান চিন্তাধাৰাৰ প্ৰয়োজন হয়, যিকেইটাৰ ওপৰত চিন্তা চৰ্চা কৰিলে সেই যিকোনো এখন আইন হওক, যিকোনো এটা স্কিম হওক, যিকোনো এটা নিউজ হওক, তাৰ ওপৰত আৰু অপিনিয়নছ ডেভেলপ কৰিব পাৰি। চ' আপোনালোকৰ যেতিয়া কুৱেশ্যনটো আহে যে ডিছকাছ, ইভেলুৱেট, এইবিলাকত আপোনালোকে তেতিয়াহে ইনপুট দিব পাৰিব, ভাল ইনপুট দিব পাৰিব যেতিয়া আপোনালোকৰ ওচৰত সেই এনালাইচিছটো আছে, যেতিয়া আপোনালোকে অপিনিয়নছবিলাক বিল্ড কৰে। অপিনিয়নছবিলাক বিল্ড কেনেকৈ কৰে? সেই আৰ্গুমেণ্টছবিলাক আপোনালোকে এডিটৰিয়েলত পায়। চ' এডিটৰিয়েলটো কি হয়, আপোনাৰ গোটেই নিউজটো ফ'ল' কৰি পেলাই এডিটৰ এজনে বা এক্সপাৰ্ট এজনে সেই নিউজটোৰ ওপৰত বিশেষভাৱে ষ্টাডি কৰে, সেই টপিকটোৰ ওপৰত বিশেষ পইণ্টছবিলাক উলিয়াই আনি তাৰ বিশ্লেষণ কৰি পেলাই, ক্ৰিটিচাইজ কৰি পেলাই বা ক্ৰিটিকেলি তেওঁলোকে চাই পেলাই কিছুমান তেওঁলোকে
মানে অপিনিয়ন দিয়ে বা তাৰ ওপৰত বিশ্লেষণ তেওঁলোকৰ নিজৰ বিশ্লেষণটো আগবঢ়ায় যিটো নেকি এটা ষ্টাডিত তেওঁলোকে এটা ৰিচাৰ্চ কৰে তেওঁলোকে ধুনীয়া এটা বিশ্লেষণ কৰে সেইকাৰণে নিউজ পেপাৰ এডিটৰিয়েলটোত আমি মানে ভুৰুকাত হাতী ভৰোৱাৰ দৰে আমাৰ গোটেই বস্তুটো তাত সোমাই থাকে আৰু ক্ৰিটিকেল পইণ্টছবিলাক আমি তাতে পাওঁ সো এতিয়া আমি আগেন তাৰ কথা আৰু ভালকৈ জানিবলৈ হ'লে মই আপোনালোকৰ ওচৰলৈ আজি ইণ্ডিয়ান এক্সপ্ৰেছখন মই আপোনাক এক্সাম্পল হিচাপে আপোনাক দি দিম সো ইণ্ডিয়ান এক্সপ্ৰেছখন মোৰ হাতত আছে মই পেপাৰখন মোৰ লগত ৰাখিছোঁ সো ইণ্ডিয়ান এক্সপ্ৰেছখন again Indian Express is a choice দেই Indian Express আপুনি পঢ়িব পাৰে হিন্দু পঢ়িব পাৰে বা আপুনি যদি আন কিবা নেশ্যনেল নিউজ পেপাৰ ফলো কৰিম বুলি ভাবিছে সেইটোও পঢ়িব পাৰে তাত কোনো বাধা নাই UPSC বা APSC সিলেবাছত কৈ দিয়া নাই যে দ্য হিন্দুৱে পঢ়িব লাগিব দ্য ইণ্ডিয়ান এক্সপ্ৰেছে পঢ়িব লাগিব কিন্তু যিহেতু এইকেইখন নিউজ পেপাৰ আশাৰী নিউজ পেপাৰ এই নিউজ পেপাৰ্ছ কেইখনত যিকেইটা মানে হেৰি আহে এডিটৰিয়েল আহে খুব ধুনীয়া আহে চ' এইকেইখন নিউজ পেপাৰ্ছ ৰেকমেণ্ডেড হয় ঠিক আছে চ' মই বাকী হেডলাইনছবিলাক নাচাই ডাইৰেক্ট মই এডিটৰিয়েললৈ গৈছোঁ আন এটা কথা মন কৰিব যে অকল এডিটৰিয়েলো কিতাও যদি আপোনালোকে ভালদৰে পঢ়ে বিশ্লেষণ কৰে তাৰ পৰা এছ'চিয়েটেড তাৰ পৰা ৰিলেটেড যিখিনি টপিকছ পঢ়িব লাগে জানিব লাগে সেইখিনিও যদি আপোনালোকে তাৰ ওপৰত ভালদৰে পঢ়ি লয় বা যদি আপোনালোকৰ সময় থাকে নোটছ বনায় সেইখিনিও কিন্তু বহুত বেছি তাৰমানে আপোনালোকে এভৰিডে আপোনালোকে এতিয়া দেখিব যে এভৰিডে এতিয়া নিউজ পেপাৰসমূহ হাতত লৈছোঁ ইয়াত দেখিছেনে আপোনালোকে এটা এডিটৰিয়েল ইয়াত দুটা তিনিটা ইয়াত এটা লিড আৰ্টিকেল আহিছে ইয়াত নেক্সট আৰ্টিকেলটো আহিছে চ' 5টা টোটেল আৰ্টিকেল আহিছে ঠিক আছে চ' 5টা আৰ্টিকেল এনেকৈ যদি আপুনি পঢ়ে আকৌ যদি দ্য ট্ৰিবিউনখনো আপোনালোকে আছাম ট্ৰিবিউনখনো লয় তাতো যদি তিনিটা মিনিমাম তিনিটাটোতো আহেই চ' তিনিটা যদি 6টা টপিক আপোনালোকে এভৰিডে পঢ়ি আছে ৰাইট 6টা 300 ডেইজৰ লগত আপুনি কৰকচোন কিমান হ'ব 1800 So 1800 টপিকৰ ওপৰত তাৰ লগত এছ'চিয়েটেড টপিকছৰ ওপৰতো আপোনালোকৰ কিমান ভাল আইডিয়াজ হ'ব হয়নে so is it enough yes I believe it is enough ঠিক আছে নিউজ পেপাৰ্ছখিনি যদি আপোনালোকে ভালদৰে পঢ়ে তাৰ পৰা নোটো বনাবলৈ যদি আপোনালোকে চেষ্টা কৰে নোট বনালে বা তাৰ ওপৰত যদি এনচাৰ লিখিবলৈ আপোনালোকে চেষ্টা কৰে সেইখিনি মোৰ দেন এনাফ হয় তাৰ পিছত আপোনালোকে লাগিলে কাৰেণ্ট এফেয়াৰ মেগাজিন নপঢ়িলেও আচলতে হৈ যায় কিন্তু টু বি সিকিউৰড আপোনালোকে কোনোবা এটা কাৰেণ্ট এফেয়াৰ মেগাজিন পঢ়িব পাৰে ঠিক আছে সো এটা ক্লিয়াৰ হৈছে নে এই নিউজ পেপাৰখন কেনেধৰণে পঢ়িব লাগে আৰু কোনটো এৰিয়া ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে ঠিক আছে সো এতিয়া প্ৰথম আৰ্টিকেল যিটো আহিছে আপোনালোকে দেখিব when she met Biden মানে ইয়াত কাৰ কথা কৈছে চি জিনপিঙৰ কথা কৈছে হয়নে চি জিনপিং আৰু বিডেন জো বিডেন তাৰমানে কাৰ কথা কৈছে চাইনা আৰু ইউএছৰ ওপৰত আৰ্টিকেল ৰাইট চ' চাইনা আৰু ইউএছৰ আৰ্টিকেলটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় নে নহয় হয় কোনটো পাৰ্চপেক্টিভৰ পৰা হয় আইআৰৰ পৰা হ'ব আইআৰৰ পৰা হয় আইআৰটো ক'ত আছে কোনটো চিলেবাছৰ কোনটো পাৰ্টত আছে GS2 আৰু এতিয়া আপোনালোকে কানেক্ট কৰিব পাৰিছেনে এইটো আৰ্টিকেল কিয় ইম্পৰ্টেণ্ট হয় চ' GS2 কাৰণে ইম্পৰ্টেণ্ট হয় নেক্সট GS2ৰ আপোনালোকে যদি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চাই ঠিক আছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চালে মানে আপুনি গম পাব যে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে হয়নে যদি মোৰ ওচৰত আছিলে APSC প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চ' আপুনি যদি চাই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন তেতিয়া আপোনালোকে দেখিব যে ইয়াত আগেন question ahise India and USA are natural allies discuss the strategic reasons of India's closeness to the United States of America right eta ami sam এই আৰ্টিকেলটোতনো কি কৈছে ঠিক আছে ইম্পৰ্টেণ্ট বুলি আমি গম পালো ৰাইট সেইকাৰণে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছৰ চিলেবাছখন বহুত ইম্পৰ্টেণ্ট আপোনালোকে যেতিয়া প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছৰ চিলেবাছখন ভালদৰে জানিব আপোনালোকে গম পাব আৰ্টিকেলটো দেখাৰ লগে লগে গম পাব এই আৰ্টিকেলটো কোনটো পাৰ্চপেক্টিভত আপোনালোকৰ কামত আহিব ঠিক আছে চ' ইয়াত কি কৈছে ইট ইজ টেম্পটিং টু either overestimate the
significance of underplay the importance of the bilateral meeting between US President Joe Biden and his Chinese counterpart Xi Jinping in San Francisco on the sidelines of the Asia-Pacific Economic Cooperation Summit on Wednesday. So, Asia-Pacific Economic Cooperation, APEC Summit. Yes. APEC to again important হয় নে আপোনালোকৰ perspective? Yes, হয়। কি হয় এটো APEC to? APEC to এটা মানে ইন্টাৰনেশ্যনেল এটা সংগঠন এটা হয়। Right, international organization এটা হয় আৰু international organizations-ৰ ওপৰতো আমাৰ question শুধে। Previous question যদি আমি চাওঁ, right? So, APEC-ৰ sidelines-ত এই বৈঠকখন হৈছে কাৰ লগত হৈছে? USA আৰু চাইনাৰ লগত, right? So, ইয়াৰ লগতে আপোনালোকে যদি চাই দিয়ে যে APEC নো কি হয়, কোন কিখন কান্ট্ৰিজ আছে ইয়াত, ইণ্ডিয়া আছে নে নাই, APEC-ৰ যিবিলাক কাৰ্যসূচী সেই যিবিলাক কাম APEC-এ কৰে ইণ্ডিয়াক কেনেকৈ এফেক্ট কৰে, ৰাইট? চ' এনেকুৱা ধৰণৰ যেতিয়া আপুনি ৰিলেট কৰি পেলাই ইনফৰ্মেশ্যনবিলাক নিজে গেডাৰ কৰিব, সেই ইনফৰ্মেশ্যনবিলাক এনালাইজ কৰি পেলাই ৰিফ্লেক্ট কৰিব, চিন্তা কৰিব, সেই ধৰণৰ এজন ব্যক্তি বিচাৰিছে যাতে আপুনি প্ৰব্লেমছবিলাক অকল জনাই নহয়, প্ৰব্লেমছবিলাক ছল্ভ কৰাৰো আপোনাৰ এবিলিটি থাকে, ঠিক আছে? So, APEC Summit sidelines-ত এই দুজন ব্যক্তিয়ে লগ পালে। The first meeting between the two leaders since G20 Bali Summit a year ago can be described as a success. Last এনেকুৱা ধৰণৰ summit কেতিয়া হৈছিলে বুলি কৈছিলে? G20 Summit last year, Bali যিখন হৈছিল। এতিয়া again, G20 is another কি? ইণ্ডিয়াত হৈছিলে। নহয়, ইণ্ডিয়াতো হৈছিলে। G20 is another international organization, হয় নে নহয়? ৰিচেণ্টলি ইণ্ডিয়াত হৈছিলে যেটো আপুনি কৈছে। চ' G20 নো কি হয়? কোন কেইখন কাণ্ট্ৰিজ আছে ইয়াত, হয়নে? ইণ্ডিয়াত ইয়াৰ লগত মানে ৰিলেশ্যনটো কি হয়? ইণ্ডিয়াৰ কি ইণ্টাৰেষ্ট আছে G20 লগত? আগেন আপুনি আণ্ডাৰষ্টেণ্ড কৰিলে। চ' এটা আৰ্টিকলৰ পৰাই দেখিছেনে আপুনি চাইডলাইনছত কিমানবোৰ বস্তু শিকি আছে, শিকিব পৰা কেপাচিটি আছে, হয়নে? যেতিয়া এনেকুৱা ধৰণে নেটৱৰ্ক এটা বিল্ড কৰি পেলাই আপুনি নলেজবিলাক গেডাৰ কৰিব, এনালাইজ কৰিব, আপোনাৰ ব্ৰেইনটোত এটা ষ্টৰী থাকে, গম পাইছেনে? সেই ষ্টৰীটো আপোনাৰ বহুত দিনৰ কাৰণে ষ্ট'ৰ হৈ যায়। আপুনি যদি ৰেণ্ডম ফেক্টছ, ডিছক্ৰিট ফেক্টছবিলাক অমুক জেগাত আছিলে, তমুক জেগাত আছিলে, ফেক্টবিলাক মনত ৰাখিবলৈ চেষ্টা কৰে, সেইটো মেকানিকেল হয় আৰু বহুত দিনৰলৈকে আপুনি মনত ৰাখিব নোৱাৰে, পাহৰি যায়। সেইকাৰণে আমি পাহৰাৰ এটা হেৰিত ভুগো, ঠিক আছে? যদিও এইখিনি বস্তু আপোনাৰ পাহৰাৰ কিছুমান চান্সেছ থাকি যায়, কিন্তু তথাপিও আমাৰ যেতিয়া কনচেপ্ট এটা থাকে, আমাৰ যেতিয়া নেটৱৰ্ক এটা থাকে, তেতিয়া আমাৰ পঢ়াৰ কথাবিলাক বেছি দিনলৈকে মনত থাকে আৰু আমি সুন্দৰকৈ এনচাৰ এটাত সেইখিনি বস্তু দিব পাৰোঁ, ঠিক আছে? চ' এইটো কথা কৈছে যে এই মিটিংখন এটা ছাকচেছ বুলি কৈছে, গিভেন দ্য কনটেক্সট অফ দ্য এক্ৰিমিনিয়াছ ৰেটৰিক বিটুইন দ্য টু পাৱাৰ্ছ ইন দ্য ৰিচেণ্ট পাষ্ট। এতিয়া দেখিছেনে এক্ৰিমিনিয়াছ ৰেটৰিক, এনেকুৱা ধৰণৰ শব্দ আপোনালোকে পাইছে। এতিয়া কি হয়, আপোনালোকৰ যদি কৌতূহলী মন এটা আছে তেনেহ'লে আপোনালোকে খুব সোনকালে গুগল কৰিব, এক্ৰিমিনিয়াছ মানে কি হয়, ৰিটৰিক মানে কি হয়, তেনেকৈ আপোনালোকৰ ভোকেবুলেৰিও বাঢ়িব। ভোকেবুলেৰিটো এগেইন কিয় ইম্পৰ্টেণ্ট এনচাৰ ৰাইটিঙৰ কাৰণে? কাৰণ কি, আপোনালোকে যেতিয়া এনচাৰ এটা লিখে চিভিল ছাৰ্ভিচত আপোনালোকৰ এতিয়া 15 মাৰ্কৰ কাৰণে আপোনালোকে 10 মিনিটছ পাব। সেই 10 মিনিটছত ইমান ডাঙৰ এটা ইভেণ্ট বা ইমান ডাঙৰ এটা বস্তু আপোনালোকে কেনেকৈ ইমান ধুনীয়াকৈ প্ৰেজেণ্ট কৰিব, ৰাইট? আপোনালোকক ৰাইট ৱৰ্ডছবিলাক লাগিব। ৰাইট ৱৰ্ডছ এইটো কাৰণে লাগিব যাতে আপোনালোকে কম সময়তে, কম শব্দৰ ভিতৰতে আপোনালোকে বহুত ভালদৰে এক্সপ্লেইন কৰি থৈ আহিব পাৰে, ৰাইট? চ' যেতিয়া আপোনালোকে এডিটৰিয়েল পঢ়ে, প্ৰত্যেক দিনাই এটা দুটা ৱৰ্ড আপোনালোকে যেতিয়া আপোনাৰ ভোকেবুলেৰিটো বাঢ়ি গৈ থাকে, তেতিয়া আপোনাৰ শব্দৰ ভাণ্ডাৰবিলাক বাঢ়ি গৈ থাকে। আপোনালোকে ৱৰ্কিং মেমৰিত সেই ভোকেবুলেৰিবিলাক থাকিলে আপোনালোকে আগেন এক্সামিনেশ্যনত, এনচাৰত সেইখিনি ৰিপ্ৰডিউচো কৰিব পাৰিব, ৰাইট? চ' কৈছে যে বেচিকেলি যে আগতে এই দুখন পাৱাৰ USA আৰু চাইনাৰ মাজত বহুত কাজিয়া ধৰণৰ এটা ছিটুৱেশ্যন আমি দেখিবলৈ পাইছিলোঁ, য'ত লিডাৰ্ছবিলাকে ইখন দেশক মানে বেয়া বেয়িকৈ অলপ কৈছিলে, ঠিক আছে? সেই বেকড্ৰপত এতিয়াৰ এই ছামিটখন এখন ছাকচেছ বুলি কৈছে। অন দিছ পাৰ্ট, নিউ দিল্লী needs to keep a close eye on Beijing's tie with Washington and ensure that India continues to protect and consolidate its interest vis-a-vis America. ইয়াত কি কথা কৈছে?
নিউ দিল্লী মানে কোন ইণ্ডিয়া India. এতিয়া কৈছে যে ইণ্ডিয়াৰ কাৰণে এটা ক্লোজ আই ৰাখিব লাগে ভালকৈ বিশ্লেষণ কৰিব লাগে কেনেধৰণে বেইজিঙে মানে চাইনাই কেনেধৰণে ইউএছএৰ লগত কি ধৰণৰ ৰিলেশ্যনশ্বিপ মানে ধৰিব বিচাৰিছে ঠিক আছে যাতে ইণ্ডিয়া এতিয়া ইণ্ডিয়া আৰু আমেৰিকাৰ ৰিলেশ্যনশ্বিপ কেনেকুৱা ধৰণৰ হয় এতিয়া বৰ্তমান ভাল হৈ আছে ভালেই হয় না ইণ্ডিয়া কোৱাডো কৰিছে ইণ্ডিয়া বেলেগ বেলেগ ধৰণৰ মানে ষ্ট্ৰেটেজিক কিছুমান মানে হেৰি লৈছে ইভেণ্ট কৰিছে ইউএছএৰ লগত টাইজবিলাক আমাৰ ৰিলেশ্যনটো ষ্ট্ৰং কৰিবলৈ চেষ্টা কৰিছে সেই ক্ষেত্ৰত এই কথা কৈছে যে এতিয়া যিহেতু চাইনাই এনেকুৱা ধৰণৰ হাত আগবঢ়াইছে কথা বতৰা পাতিছে ইণ্ডিয়া মাষ্ট কিপ আ ক্লোজ আই যিহেতু ইণ্ডিয়াৰ ইউএছৰ লগত অলৰেডি এটা ভাল বণ্ডিং আছে এটা ভাল ফ্ৰেণ্ডশ্বিপ আছে ঠিক আছে সেই কথাখিনি কৈছে The two countries have resumed military-to-military communications which China had ended after the House Speaker Nancy Pelosi visited Taiwan last year. Taiwanৰ লগত চাইনাৰ আমাৰ কি কানেকশ্যন আছে আমি জানো ৰাইট সেই ক্ষেত্ৰত টাইৱানৰ ক্ষেত্ৰত মানে যেতিয়া লাষ্ট ইয়াৰ ইউএছএ বহুত হাৰ্শ ষ্টেটমেণ্ট ষ্ট্ৰং ষ্টেটমেণ্টছ কিছুমান দিছিলে চাইনাই বৰ এটা ভাল পোৱা নাছিলে ৰাইট কিন্তু তাৰ পিছত যেতিয়া এইখন সামিট হৈছে এটা ভাল ক্লোজ এটা মানে ভাল ফ্ৰেণ্ডশ্বিপ এটা বণ্ডিং তেওঁলোকে এষ্টাব্লিছ কৰিব পাৰিছে China agreed to crack down on a manufacture and export of fentanyl. Fentanyl to এটা কি হয় বা কিয় চাইনাই ইয়াক ক্ৰেক ডাউন অন দ্য manufacture export of this particular এইটো এটা ড্ৰাগ হয় a deadly drug and adulterant in narcotics এটা এই ড্ৰাগটো মানে চাইনাৰ প্ৰডাকশ্যন আৰু এক্সপৰ্ট কৰাৰ পৰা সি অকমান স্থগিত কৰিব বুলি কৈছে ৰাইট সো আপুনি বিচাৰিলে যে এই ড্ৰাগটো হয় কি আপুনি নিজৰ কিউৰিয়াছ কৌতূহলটো পম্প খেদি গ'ল যে এইটো কি হয় কিয় ইউজ কৰে কিয় চাইনাই এনেকুৱা এটা ডিচিশ্যন লৈছে right so apna aru eta knowledge bahile hoine The leaders reportedly also spoke about the conflict in Palestine and on the Taiwan question, and the meeting also showcased other fundamental differences between the two countries. So Palestine oporto teologe kotha patile, Taiwan oporto kotha patile, aru the fundamental differences bilak jibilaka oporot bahut touchy hoy. এই দুখন কান্ট্ৰিজে কিন্তু তেওঁলোকে এই দুটা টপিকৰ ওপৰত তেওঁলোকে কথা পাতিবলৈ বিচাৰিলে By all accounts, US has managed to bring China to the table while giving relatively little in return. Trade and military restrictions, for example, trade and military restrictions, for example, have not been withdrawn. So, Chinaৰ লগত USA এটা ভাল amicable relationship start কৰিবলৈ বিচাৰিছে Over the last decade or so, US also made strategic gains and cemented partnerships in India through the Quad, AUKUS, and the deepening of ties with old allies like Japan. It is US or বহুত স্বাৰ্থ আছে এছিয়া পেচিফিকৰ লগত মানে এছিয়া পেচিফিকত আমিও পঢ়ো আৰু ইণ্ডিয়াৰো স্বাৰ্থ আছে ৰাইট ইণ্ডিয়াই এটা সময়লৈকে ইউএছৰ লগত ইমান ক্লোজ নাছিলে ৰাইট কিন্তু যেতিয়াই চাইনাই মানে তাৰ আউটৰিচটো বঢ়াব ধৰিলে স্পেচিয়েলি আমাৰ ইণ্ডিয়ান অ'চিয়ান ৰিজনৰ ওপৰত হয়নে আৰু যেতিয়াই চাইনাই ওবৰ ইনিচিয়েটিভটো লৈ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভটো লৈছে আমাৰ কাৰাকোৰাম ৰেঞ্জৰ ওচৰেদি পাৰ কৰি পেলাই তেওঁলোকে ৰোড বিল্ড কৰিছে ইণ্ডিয়াৰ কিছুমান মানে ছিকিউৰিটি কনচাৰ্নছ আহি গৈছে আৰু সেইকাৰণে enemy friends হয় নিচিনাকৈ ইউএছৰ লগতো আমাৰ তেনেকুৱা ধৰণৰ এটা ফ্ৰেণ্ডশ্বিপ গঢ় লৈ উঠিছে তাৰ উপৰিও আমাৰ ট্ৰেড ৰিলেশ্যনশ্বিপো ভাল হ'ব ধৰিছে ইউএছৰ লগত সো আমি ইউএছৰ লগত অলপ বেটাৰ এটা মানে পৰিস্থিতিলৈ আমি আহিছো ঠিক আছে আৰু স্পেচিয়েলি কোৱাড নিচিনা এটা এলায়েন্স আমি গঠন কৰিছো এতিয়া কোৱাড মানে কি হয় আকৌ আপুনি সাৰ্চ কৰিব লাগিব কোৱাড কিয় ইম্পৰ্টেণ্ট হয় right AUKUS another eta grouping hoy ei international grouping bilak kene dhorne kaam kore ইণ্ডিয়াৰ কি তাৰ লগত ৰিলেশ্যন আছে কেনে ধৰণে ইণ্ডিয়াক ইম্পেক্ট পেলাব পাৰে এনেকুৱা ধৰণৰ বিশ্লেষণবিলাক যেতিয়া আপুনি স্বাধীনচিতীয়াভাৱে আকৌ নিজৰ ভাগে আপুনি খেদি যাব তেতিয়া আপুনি সেই কৌতূহলেৰে খেদা যিবিলাক আপোনাৰ নলেজ আপুনি পাব সেইখিনি বহুত দেৰিলৈকে আপোনাৰ ষ্ট'ৰ হৈ থাকিব ঠিক আছে For New Delhi, the most pressing concern is China's wooing of American business. India's karne eta concern hoy etia
যে চাইনাই আমেৰিকান বিজনেছবিলাক মুহিবলৈ ট্ৰাই কৰিছে right speaking to the corporate leaders after he met with Biden Xi said the door of China US relations cannot be closed again now that it's open we need to build more bridges and pave more roads Biden Xi Jinping এ কৈছে যে আমাৰ ভাল পোৱাৰ যেটো মানে ৰিলেশনশিপ আগবাঢ়িছে হেতু আমি আৰু আগুৱাই লৈ যাব লাগে ঠিক আছে The statement is one of China's many recent overtures to US and global capital, including the Global Financial Leaders Summit in Hong Kong earlier this month. This is not surprising given that the corporate America has traditionally been a champion of China. Recently, though, geopolitical tensions, unreasonable COVID restrictions, and a slowing Chinese economy have dented much of the faith. China's logot at a trade relationship USA jiman holeu bhalke ase right in 2023 US business optimism about China fell to its lowest since 1999 according to American Chambers of Commerce it is estimated that Indian economy could greatly benefit from the potential flight of capital and investment from China tar pisot India USA aru China majot kintu eta bahut মন কৰিব লগা বিষয় যে মানে ইন্ডিয়া যিমান ইউএছৰ ইনভেস্টাৰ্স আছিল চাইনা তেওঁলোকে অকমান মানে স্কেপটিক্যাল হৈ গৈছে তেওঁলোকে চিন্তাত পৰিছে সেই কাৰণে তেওঁলোকৰ ইনভেষ্টমেন্ট বিলাক উঠাই আনিছে চাইনাৰ পৰা এটা কৈছে যে ইন্ডিয়াই এই ক্ষেত্ৰত কিন্তু এটা বেনিফিট লব পাৰে ঠিক আছে However, Xi's outrage shows that Beijing is willing to set aside some of its political rhetoric for the sake of business. দেখিছেনে সো পলিটিক্যালি আমি জানো চাইনা এখন লেফটিষ্ট কান্ট্রি হয়নে ইউএস খন রাইটিষ্ট কান্ট্রি হয় আইডিওলজিক্যালি ভেরি ডিফারেন্ট হয় দুখন কান্ট্রি কিন্তু ফর দ্য সেক অফ বিজনেস এটা আমি জানো চাইনা এজ এটা এক্সপোর্ট মানে মেকিং বিজনেস কৰি আছে এক্সপোর্টত তেওঁলোকে খেলি আছে গুডছৰ এক্সপোর্টছৰ right গুটে ওয়ার্ল্ডকে চাইনাই এটা মানে ইম্প্যাক্ট পেলাব ধৰিছে চাইনাই নিজৰ এক্সপোর্টছৰ মানে ক্ৰেডিবিলিটিত তেওঁলোকে গুটে বিজনেছটোৰ কাৰণে এটা ইউএছৰ লগত হাত মিলাবলৈ আগবাঢ়িছে ৰাইট সো তেওঁলোকে নিজৰ পলিটিক্যাল যিবিলাক আইডিওলজিজ আছে হেখিনি তেওঁলোকে সেট এসাইড কৰিছে আৰু তেওঁলোকে বিজনেছৰ কাৰণে হাত আগবঢ়াইছে এইটো হেতুৰ লগত India then must continue to firm up its diplomatic and strategic ties with US. Ite India ki koribo lagibo hetu perspective to dise. India ki koribo lagibo tar opinion to dise, right? So amar question bilako tenekwa dhorone ahe. Apnaloke jodi previous questions kini sai tite apnaloke dekhibo je ei dhorno opinion bilak সুধিছে আসলতে জনাটো আপুনি যেতিয়া এনসাৰক এই অপিনিয়নস বিলাক ধৰখাব পাৰিব ৰিজন হিচাপে তেতিয়া আপুনি এটা ৰিজনেবল পাৰসন আ নলেজেবল পাৰসন আ পাৰসন হু হেজ এপ্লাইড হিজ নলেজ ৰাইট হে বস্তুটো ধৰখাব পাৰিব সো it does more to become a more attractive and attractive investment destination so India eto closely watch koribo lage ihoti ki kaam kori ase ihotor friendship to bhaldore bislekhon koribo lage aru India nijor jitu ties ase US or logot hetu aru strong kora kisuan measures lobo lage thik ase dekhile ne hoy so etia apuni gom paisane ei question to jitu APSC means 2022 ahisile India and USA are natural allies discuss the strategic reasons of India's closeness to USA Does this question make sense now? Yes. Iti ami dekhilu ne ei topic to amar karone kiyo important hoy? Hoy. Thik ase? So similarly apuni ei khon page atai ko important page hoy ei editorial page khon jikhon thake ei editorial page khon apnaloke jodi enekwa dhorone pohe moi jeneke apnalokok apnak ite kolu buji paise nischoy So এনেকুৱা ধৰণে যেতিয়া আপুনি পঢ়ে আপুনি যদি বিশ্লেষণৰ ওপৰত যেতিয়া নিজে ৰিফ্লেক্ট কৰে কি কথা ক'ব বিচাৰিছে কেনেকুৱা কৈ এটোৱে আমাক ইম্প্যাক্ট পেলাব তেতিয়া আপুনি দেখিব যে আপোনাৰ নলেজটো এটা হলো মানে শ্যালো হৈ থকা না ওপৰুৱা ভাবে আপুনি নলেজটো লোৱা না আপুনি ডিপ হোমাব চেষ্টা কৰিছে ৰাইট অপিনিয়ন বিল্ড কৰিব চেষ্টা কৰিছে সো এনেকুৱা এটা আন্ডাৰষ্টেণ্ডিংে আপোনাৰ এনসাৰ্স বিলাক বেলেগ কৰিব বেলেগতকৈ জি শর্টকাট লব পারে কোনোবাই কিন্তু আপুনি যে এই টাইমটো দিলে আপুনি টাইমটো অকল দিয়া নাই আপুনি ৰিফ্লেক্ট কৰিছে আপুনি ব্ৰেইনটো প্ৰসেস কৰিছে
ৰাইট সেই এভৰিডে ব্ৰেইনৰ প্ৰচেছিংটো যিটো কৰি আছে সেইটো গৈ পেলাই লাষ্টত আপোনাৰ মেইনছত সেইটো বইল ডাউন হ'ব আৰু মেইনছত যেতিয়া আপুনি ধুনীয়াকৈ এনচাৰ এটা প্ৰেজেণ্ট কৰিব পাৰিব আপোনাৰ চিলেকশ্যনটো আপুনি নিশ্চিত কৰিব পাৰিব ঠিক আছে সো সিমিলাৰলি এটা জেস্চাৰ পলিটিক্স বুলি এইটো যেটো টপিক আছে এটা আপুনি পঢ়িলে গম পাব যে এইটো এটা বহুত মানে বিজেপিক বহুত ক্ৰিটিসাইজ কৰা এটা টপিক হয় কিন্তু এজ এন এডমিনিষ্ট্ৰেটৰ আপুনি সেই ক্ৰিটিসিজমটো অকল ল'ব নালাগে ঠিক আছে বিকজ ইউ উইল বি আ পাৰ্ট অফ দ্য ষ্টীল ফ্ৰেম অফ ইণ্ডিয়া আপুনি কোনো পলিটিকেল মানে পাৰ্টিজানশ্বিপ আপুনি ল'ব নোৱাৰে আপুনি এথিক্সত পঢ়িছে ethics of মানে civil servant তাত আপুনি কোনো ধৰণৰ পাৰ্শিয়ালিটি বা মানে এটা পলিটিকেল আইডিঅলজি লৈ পেলাই আপুনি চাকৰিত যাব যোৱাটো ঠিক নহয় সো ইয়াত যদিও বিজেপিৰ মানে ক্ৰিটিসাইজ কৰি বস্তুখিনি লিখিছে তথাপি ইয়াৰ টেক অৱেজ কেটামান আছে ঠিক আছে ইয়াৰ টেক অৱেজ বিলাক লৈ পেলাই মই অলৰেডি নোট বনাইছো যেটো আপোনাক মই দেখাব বিচাৰিম সো এনে ধৰণে মই এইটো যেটো দেখিছে আপুনি এটো হৈছে ইউএছ চাইনাৰ ওপৰত মই নোটটো বনাইছো ধুনীয়াকৈ যে মিটিং কেনেকৈ ধৰণৰ মই নোটটো এতিয়া বনাইছো আপোনাক দেখাই দিম যে মিটিং টুক প্লেচ বিটুইন ইউএছ President Joe Biden and Chinese President Xi Jinping. Meeting is considered success because both countries have resumed military communication. Success kiya hoy? Karon ki teoloke military to military communication ako restore korise. China agreed to crack down on the manufacture and export of deadly drug fentanyl. Right? Yes. US has made strategic gains in USA through initiatives like Quad, AUKUS, US is strengthening ties with allies. China, despite geopolitical tensions, is actively wooing American business. Therefore, New Delhi should closely monitor Beijing's ties with Washington and ensure that India protects its interest with USA. বুজি পাইছেনে কেনে ধৰণে এটা নোটটো বনাব লাগিব Indian economy could benefit from a potential flight of capital and investment from China, especially considering the decline of US business optimism in China, about China. ঠিক আছে সো এই সেকেন্ড আৰ্টিকেলটো কথা মই যেটো কথা কলো তাত বহুত এটা পলিটিক্যাল ভিউ আৰ্টিকেলটো লিখিছে কিন্তু কি টেক অৱেজ কেটামান আছে যেটো হৈছে ট্ৰাইবেলছৰ ওপৰত কোৱেশ্চন টপিকটো লিখিছে যে ট্ৰাইবেলছৰ কাৰণে মানে বিজেপি গভৰ্ণমেণ্ট বা কাৰেন্ট গভৰ্ণমেণ্টে কি কৰি আছে আপুনি কি ইয়াৰ পৰা এক্সট্ৰেক্ট কৰিব পাৰিব এই আৰ্টিকেলটোত কি বস্তু আছে যিখিনি আপুনি এক্সট্ৰেক্ট কৰিব পাৰিব ইয়াত আছে যে বিৰছা মুণ্ডা was a freedom আমি যেতিয়া নেশ্যনেল ষ্ট্ৰাগলটো পঢ়ো তেতিয়া আমি বিৰছা মুণ্ডাৰ নাম পাওঁ হয়নে সো বিৰছা মুণ্ডা's birth anniversary is celebrated as জনজাতীয় গৌৰৱ দিৱস জনজাতীয় গৌৰৱ দিৱস কি হয় বুলি পটককে আহিলে মানে আপুনি থটমত খাই যাব পাৰে বাট যেতিয়া আৰ্টিকেলটো পঢ়িলে আপুনি গম পালে যে মোদী গৈছিলে অনাৰেবল প্ৰাইম মিনিষ্টাৰ মোদী গৈছিলে জনজাতীয় গৌৰৱ দিৱস সেলিব্ৰেট কৰিবলৈ সো বিৰছা মুণ্ডাৰ বাৰ্থ এনিভাৰ্সাৰীটো আমি জনজাতীয় গৌৰৱ দিৱস বুলি পালন কৰোঁ Viksit Bharat Sankalp Yatra to ensure last mile delivery of government service. So, apuni eta scheme or naam pale. Viksit Bharat Sankalp Yatra. So, apuni eta scheme to jete apuni pale scheme to bhal hoise, beya hoise, scheme to ki hoy, he bikhoy apuni okman sai lole. Thik ase? So, apuni maybe এই নিউজ বিলাক স্কিমছ বিলাক যদি ক্লোজলি ফলো কৰা নাইও আপুনি এই নিউজ বিলাকৰ পৰা এনে ধৰণে স্কিমছ বিলাক এক্সট্ৰেক্ট কৰিব পাৰে আগেন সেই স্কিমছ বিলাকৰ ওপৰত যি মন্তব্য দিছে অপিনিয়ন দিছে হেতুৰ ওপৰত ৰাখি কিন্তু আগেন আপুনি নিউজ পেপাৰখনে এনাফ নহয় নিউজ পেপাৰ পৰা আপুনি বেলেগ কৈ নিজাববীয়াকৈ এই স্কিমটোনো কি হয় স্কিমটো কি ফিচাৰ্ছটো কি হয় কি আছে স্কিমটো কেনেকৈ বেলেগ মানে আমাৰ ট্ৰাইবেলছ বিলাকক কেনেকৈ হেল্প কৰিব হয়নে সো আপুনি নিজাববীয়াকৈ এইটো এটা সৰু এটা মিনি ৰিসাৰ্চ কৰিলে ঠিক আছে সো আৰু এটা কথা কৈছে PM জনজাতীয় আদিবাসী ন্যায় মহা অভিযান a program focused on empowering and protecting particularly vulnerable tribes এটা ট্ৰাইবছৰ ওপৰত কোৱেশ্চনছ কোনটো পেপাৰত আহে মেতে মনত পৰা নাই GS2 আহে
vulnerable communities, vulnerable section বুলি এটা আছে নহয় তা tribals আহে women আহে children আহে হয়নে so আপুনি যেতিয়া আপোনাৰ ধৰি লওক এনেকুৱা ধৰণৰ এটা কোৱেশ্চন আহে আপুনি সদায় দেখিব যে ট্ৰাইবেলছৰ ওপৰত সদায় কোৱেশ্চন আহে জিএছ2 so ট্ৰাইবেলছৰ ওপৰত কি কাম কৰি আছে কেনেকুৱা স্কিম আছে কনষ্টিটিউচনেল সেফগাৰ্ডছ কি আছে ৰাইট so আপোনাৰ এই আৰ্টিকেলটো আপোনাক কেনেকৈ হেল্প কৰিলে again হি তেনেকুৱা এটা আনসাৰ আপুনি ফ্ৰেম কৰিব পাৰিব যে এনেকুৱা ধৰণৰ আমি স্কিমছ আগবঢ়াইছো ৰাইট so গভৰ্ণমেণ্ট ইনিচিয়েটিভ আন কিবা যিখিনি লৈছে সেইখিনিও এই আৰ্টিকেলটোত মেনশ্যন কৰিছে যেনেকৈ ট্ৰাইবেল ৰিচাৰ্চ ইনষ্টিটিউটছ আমাৰ বনোৱা হৈছে ৰিসেন্টলি মিউজিয়ামছ বনোৱা হৈছে ৰিচাৰ্চ ফেলোশ্বিপছ দিয়া হৈছে হয়নে এণ্ড ৰেচিডেন্সিয়েল এডুকেশ্যনো দিয়া হৈছে লাইক জৱাহৰ নৱোদয় বিদ্যালয় একলব্য মডেল স্কুলছ আৰম্ভ কৰা হৈছে হয়নে যেতিয়া আপুনি ট্ৰাইবেলছৰ কাৰণে ইণ্ডিয়ান গভৰ্ণমেণ্টৰ কি পদক্ষেপ আছে বা গভৰ্ণমেণ্টৰ কি পদক্ষেপ লৈছে বা কি ল'ব পৰা যায় তাৰ আপুনি পাৰ্সপেক্টিভ বিলাক অপিনিয়ন বিলাক কেনে ধৰণে পাব এই নিউজ আৰ্টিকেলছ বিলাকৰ পৰা পাব ৰাইট সো এনেকুৱা ধৰণৰ কিছুমান ভাল কাম কৰিছে গভৰ্ণমেণ্টে কিন্তু আৰু কিছুমান এৰিয়াজ আছে য'ত কৰিবলগীয়া কাম আছে যেনেকৈ কি কৈছে কনজাৰভেশ্যন এফৰ্টছ টু সেফগাৰ্ড ট্ৰাইবেল ল্যাঙ্গুৱেজেছ এণ্ড ডিষ্টিংক্ট ট্ৰাইবেল ৰিলিজিয়াছ আইডেণ্টিটি আমি ট্ৰাইবেলছ সকলৰ ল্যাঙ্গুৱেজেছ বিলাক বহুত ল্যাঙ্গুৱেজেছ আমাৰ এতিয়া লুপ্ত পাব ধৰিছে কাৰণ কি আমি এনাফ এফৰ্ট দিয়া নাই সো গভৰ্ণমেণ্টৰ ফালৰ পৰা এই ল্যাঙ্গুৱেজেছ বিলাক কনজাৰ্ভ কৰাৰ এফৰ্টটো থাকিব লাগিব এণ্ড ডিষ্টিংক্ট ট্ৰাইবেল ৰিলিজিয়াছ আইডেণ্টিটি ট্ৰাইবেলছ সকল অকল হিন্দু নহয় অকল খ্ৰীষ্টিয়ান নহয় অকল মুছলিম নহয় ট্ৰাইবেলছ সকলৰ আগৰ কিছুমান তেওঁলোকৰ নিজৰ ধৰ্ম তেওঁলোকে এতিয়াও চলাই আছে right so hey dharma bilak ami preserve koribo lagibo conserve koribo lagibo tenuka eta idea yat dise right tenuka eta opinion yat dise aru yat koise je states and tribal areas with development projects related to mines industries dams and power have higher poverty levels eta ki koise jibilak tribal areas or states of development projects hoy ase jeneke yat example dise jharkhand orissa or neighboring states that higher poverty levels ase tribals or right so apuni eta idea pale ei bostu khini extracts khini apni lobo lage ei political criticism bilak jibilak sharp criticism ase heito apni lobo na lage because as a civil servant you have to maintain a balance you cannot be partisan apuni jeneke dharma nirapekkho boli koy yat apuni ideology nirapekkho hobo lagibo কোনো এটা আইডিওলজি আপুনি লৈ যাব নোৱাৰে আপুনি আপোনাৰ যেটো গভৰ্ণমেণ্ট অফ দা ডে যিখিনি পলিচিজ আছে হেখিনি আপুনি ইমপ্লিমেন্ট কৰিব লাগিব কাইলে বেলেগ গভৰ্ণমেণ্ট হ'ব পাৰে সেই গভৰ্ণমেণ্টৰ আইডিওলজিছৰ অনুসৰি তেওঁলোকে যি পলিচিজ বনায় সেই পলিচিজখিনি আপুনি ইমপ্লিমেন্ট কৰিব লাগিব ৰাইট সো আপুনি আৰু অকমান ইয়াতে মই যেনেকৈ বনাই থৈছো যে PM জনজাতি আদিবাসী ন্যায় মহা অভিযান এইটো ওপৰত এটা অকমান শৰ্ট এটা নোট বনাই থলো হয়নে अगेन আৰু এটা দিছিলে যে বিকশিত ভাৰত সংকল্প যাত্ৰা এটোনো কি হয় কেনেকৈ হেল্প করবে ইয়া এইম কি হয় ফিচার কি হয় তাৰো এটা সৰুকে নোট এটা বনাই থলো ঠিক আছে সো নাও ইউ গট এন আইডিয়া yes যে নিউজপেপাৰখন আমি কেনে ধৰণে পঢ়িব লাগে হয় মই আইডিয়া এটা পালো এতিয়া আপুনি গম পাইছে নে নিউজপেপাৰ আপুনি পঢ়িব লাগে নে নালাগে yes লাগে সো এটো নিউজপেপাৰ যেটো আপুনি পঢ়াৰ পৰা যেটো আপুনি নলেজ বিল্ড হ'ব যেটো আপুনি ক্ৰিটিক্যাল থিংকিং টো আপোনাৰ ষ্ট্ৰং হ'ব আপোনাৰ ৰিজনেবল হ'ব আপোনাৰ আৰ্গুমেন্টছ বিলাক আপোনাৰ আৰ্গুমেন্টছৰ এগেইনষ্টত আপুনি ডেটা দিব পৰা আপোনাৰ কেপাসিটি আহিব হয়নে আপুনি ধুনিয়াকৈ সজাই পঢ়াৰ লিখাৰ কৌশলটো আপুনি শিকিব কাৰণ কি এডিটৰছ সকলে বহুত ধুনিয়াকৈ আৰ্টিকেলটো লিখে সেই কৌশলটো আপুনি নিউজপেপাৰৰ পৰা পাব আকৌ এই দুটা এটা যে আপুনি ওয়াৰ্ডছ ভোকাবুলাৰি আপুনি প্ৰত্যেক দিনা শিকি আছে সেইখিনি আপোনাৰ নলেজটো এটুপকে এভৰি ডে বঢ়াই লৈ গৈ থাকিব আৰু এটা সময়ত আপুনি দেখিব যে এটুপকৈ আপোনাৰ জ্ঞানৰ সাগৰ হৈ পৰিছে right so this was regarding the importance of newspapers in our preparation I mean newspapers কিয় পঢ়িব লাগে আমাৰ যেটো প্ৰিপাৰেচন হয় তাত আৰু নিউজপেপাৰ কিয় ইমান ডাঙৰ এটা ভূমিকা আছে আমাৰ এনসাৰ ৰাইটিংটো তাৰ বিষয়ে আমি আলোচনা কৰিলো তো আপোনাৰ কিবা কোৱেশ্চন আছে হয় ওকে মেম মোৰ এটা কোৱেশ্চন আছিল যে আমি নিউজপেপাৰখনত কিমান সময় দিম
Yes, that is also very important question. যে newspaper খন আপুনি যেতিয়া পঢ়িব এই এডিটৰিয়েলটো আপুনি 1 ঘণ্টা বা 1.5 ঘণ্টাতকৈ বেছি ইয়াত সময় দিব নালাগে কিন্তু এই যে কেতিয়াবা সৰু সৰু ৰিসাৰ্চ আপোনালোকে বহুত বেছি ৰিসাৰ্চ কৰিব গুছি নাযাব ঠিক আছে ৰেলেভেন্সত হে ৰিসাৰ্চটো কৰিব কোনটো বস্তু ইম্পৰ্টেন্ট আপুনি জনা হেটো আগেন কিহৰ পৰা আহিব আপোনাৰ হেটো আন্ডাৰষ্টেণ্ডিং কৰ পৰা আহিব হেটো আমাৰ নিউজপেপাৰৰ পৰা আহিব লগতে আৰু যেটো আমাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আছে yes previous year question আৰু সিলেবাসৰ পৰা আহিব ঠিক আছে সো 1 ঘণ্টাৰ পৰা 1.5 ঘণ্টা আপুনি যেতিয়া দিয়ে পেপাৰখনক সেইখিনি এনাফ হয় আৰু কিবা কোৱেশ্চন আছে আপোনাৰ নাই মেম মই আজি বহুতখিনি কথা গম পালো ভাল লাগিলে ওকে আই হোপ এই সেশনটো এসপাইৰেন্টস সকলৰ বাবে হেল্পফুল হ'ব কাৰণ কি বহুত এসপাইৰেন্টসে মোক সুধি থাকে যে কেনেকৈ আমি নিউজপেপাৰ পঢ়ো নিউজপেপাৰ পঢ়িব লাগিব নে নালাগিব নোটস বনাব লাগিব নে নালাগিব সো বেসিক্যালি এটো এটা চয়েস হয় মই নকওঁ যে মান্থলি ম্যাগাজিনস পঢ়ি কেৱল মান্থলি ম্যাগাজিনস পঢ়িও আপোনালোকে ক্লিয়াৰ কৰিব নোৱাৰিব কিন্তু এডিটৰিয়েলৰ পৰা যিখিনি আপোনালোকে ইনসাইটস পাব এডিটৰিয়েলৰ পৰা যিমান আপোনালোকৰ ক্ৰিটিক্যাল ৰিজনিং ষ্ট্ৰং হ'ব সেইখিনি কিন্তু অতুলনীয় এইখিনিতে মই আৰু এটা কথা আপোনালোকক ক'ব বিচাৰো যে career ক্লাছৰ APSC ফাউণ্ডেশ্যন কোৰ্স ষ্টাৰ্ট হৈছে আৰু লগতে স্পেশাল এনসাৰ ৰাইটিং কোৰ্স ষ্টাৰ্ট হৈছে এনসাৰ ৰাইটিং কোৰ্স হে সকলৰ বাবে যি সকলে মেইনস লিখিছে বা মেইনস লিখাৰ অভিজ্ঞতা আছে কিন্তু তেওঁলোকে এটা ষ্টেজত গৈ পেলাই ৰৈ যাব লগিয়া হৈছে কাৰণ কি তেওঁলোকৰ এনসাৰ ৰাইটিং এবিলিটিটো মেবি অলপ ডেভেলপ কৰিব লাগিব সো এনসাৰ ৰাইটিং কোৰ্সটো আপোনালোকে ল'ব পাৰিব আৰু যি সকলে একদম বিগিনাৰ্স হয় তেওঁলোকে APSCৰ ফাউণ্ডেশ্যন কোৰ্সো ল'ব পাৰিব আৰু আমাৰ লগত ইমান দেৰি জড়িত হৈ থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনালো ইমান মনোযোগেৰে কথাখিনি শুনি থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালো আশা কৰো আমি এনেদৰে আকৌ লগ পাম ধন্যবাদ